আৰু কলা দেখি বা প্ৰব্লেম আছেনে গানা গাই থাকিব কথা কৈ থাকিব ফাট এনেই আৱাজটো বন্ধ হৈ যায় কয় কলা দি প্ৰব্লেম কিন্তু আশী প্ৰাৰ্থনা কৰাৰ পিছতে একদম হালকা হৈ যায় সে ভাল হৈছে কৈছে জিজাস হালেলুয়া গ্লৰি টু গড গ্লৰি টু জিজাস হালেলুয়া মই ইয়াতে দেখাই না আৰু ইয়াতে বি দেখাই না Glory to God, yes, hallelujah. Give praise to God, yes, Jesus. আচ্ছা গলা দিবি ভাল হয়ে যায়